Ibahetu sintamito kisukuma পাঠক কি সময় আজিলৈকে বুজিব নোৱাৰিলো সৃষ্টি ৰূপন্ত সৃষ্টিৰ ৰহস্য তুমি নোৱাৰা অতিকে জটিল দিলে অতিকে গোপন ব্ৰহ্ম আৰু অগ্নিতে জটিল ৰহস্য যাৰ বাবে ক্ষণে ক্ষণে ৰচনাৰ অনেক এইবারে আপনি সরকার মানুষের বাবু কি নতুন আসলে পরিকল্পনা শোনা তেন্তে দিয়ে বৈকুণ্ঠৰ পাৰিকৰ জয় আৰু বিজয় অহংকাৰত মস্ত হৈ দুয়ো পাৰিকৰে পাহৰিছে বৈকুণ্ঠৰ
স্থানী দুর্যোধন নমৰে সন্মান বাৰে বাৰে ভকত কৰে অপমান মোৰ সমীপে এদিন আহোঁতে তোমাক চেষ্টা কৰি বাধা দিছিল বৈকুণ্ঠৰ দ্বাৰত ক্ৰোধান্বিত হৈ তুমি ভাবিছিলা অসুৰ হওক বুলি অসভ্য আৰু অসুস্থ লোকৰ স্থান নাই বুলি এই বৈকুণ্ঠ হয় গতিকে যাবই লাগিব দুয়ো মৰ্ত্যলোকলৈ জন্মৰধি অসুৰকুলত কটাব লাগিব অনাচাৰী তোমাৰ মুখত মোৰ নাম শুনি অতিকে আনন্দিত কোৱা দেৱৰ্ষী বৈকুণ্ঠ আগমনৰ উদ্দেশ্য কোৱা উদ্দেশ্য মাত্র এটাই দয়ারে সারা জগৎ দয়াময় কৃপা করে যখন রাজি এই মহিলা কিন্তু কিয় ৰগালে বৰ্ষী অন্তৰ্যামী তুমি নাৰায়ণ সৃষ্টি স্থিতি প্ৰলয়ৰ বিতুপনা হেৰি তুমি নাৰায়ণ খুদিছা তেতিয়া শুনা হৃদয় ভাৱ জীৱন অদ্ভুত মনে মোৰ কয় জগতৰ প্ৰভু দৈৱকী নন্দনে ৰচিছে এক সুন্দৰ আঁচনি দুৰ্যোগৰ অত্যাচাৰত ধৰিত্ৰী দেখেছি নিয়ামমান হৈ অহৰ্নিশে তোমাৰে খেলিছে মধ্যত মানৱ সমাজে ধৰ্ম সকলো পাপৰে
মোৰ নামৰ মহিমাচোন ময়েই বুজি নাপাওঁ গতিকে সংসাৰৰ জীৱ মানে বা কি ৰূপে বুজি পাব বাৰে বাৰে অৱতাৰ দেখো আৰু জগতক কি ৰূপে নামে সাজিব পাৰে অসাধ্য কি ৰূপে নামে কৰিব পাৰে মহিমাও পাল গতিকে হে দেৱৰ্ষী বাচিলো তোমাক অহৰ্নিশে কৰি মোৰ গুণানুকীৰ্তন জগতত বিয় বাবা নামৰ খ্যাতি নামৰ মহিমা আৰু নামৰ অপৰাধৰ কথা চাৰি সিদ্ধৰ পৰা জানিবা নিশ্চয় চাৰি সিদ্ধৰ পৰা মই কেনেকৈ জানো প্ৰভু মোক সকলো বুজাই মোৰ এই পৰম ভক্ত দেৱাৰীদেৱ মহাদেৱৰ বাবে সেয়াও এক বেলেগ অধ্যায় নাৰদ ভৱিষ্যতে জানিবা নিশ্চয় তেন্তে প্ৰভু মই এবে মাগিছো বিদায় ৰ'বা দেৱৰ্ষী আৰু এটি কথা ৰাখিবা মনত অচিৰেই জন্ম হ'ব অসুকুলত মোৰেই আপোন দুয়ো মহাকালিকৰ সিহঁতক সৰুতে নিৰ্মূল তোমাৰ সহায় হ'ব অতি প্ৰয়োজনীয় প্ৰভু তোমাৰ কথাত সহায় কৰিবলৈ পালে এই গঙাৰ নাৰদৰ দুয়ো নয়ন প্ৰভু তৃপ্ত হ'ব পাৰিছো মই পৰম নকৰি তোমালোক উভয় ধৰ্মক পুনশ্চ সেৱা জনাই এবে মই মাগিছো বিদায় ঈশ্বৰ পৰম বিষ্ণু তস্মিদানম নয়নে লক্ষ্মীনারায়ণ হরি এ প্রভু পূর্বাজে দিনে নিশাই অত্যধিক সময় মই আপোনাৰ চৰণ সেৱা কৰি যাম কিন্তু তাৰ পাছতো মই নাজানো আপোনাৰ হৃদয়ত কিয় মই প্ৰৱেশ পাৰিবা নিশ্চয় পাৰিবা ব'লা যাওঁ এতিয়া আমি